ইতিমধ্যে যেহেতু ফরেন্সিকৰ দল আহি তেওঁলোকে পরীক্ষা করার পিছত কি তেওঁলোকে মন্তব্য করে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব আসলতে এইটো বুলেটৰ ছিদ্ৰ হয় নে নহয়। কিন্তু আমি যেহেতু এটা কথা উল্লেখ কৰিছো যে বিভিন্ন পক্ষৰ সৈতে আমি আলোচনা কৰিছো বা কথা পাতিছো বা বেলেগ উৎসৰ পৰা আমি জানিব পাৰিছো যে যিটো ইয়াত ছিদ্ৰ দেখা পোৱা গৈছে সেইটো বুলেটৰে হয় বুলি বহুতে ক'ব বিচাৰিছে। কাৰণ তাত যি ধৰণে ছিদ্ৰটো হৈছে সেই ছিদ্ৰটো বুলেটৰ আঘাতরে হয়, কিন্তু এটো কোনো ডাঙর AK-47 বা রাইফলসর নহয়, সরু পিস্তল রিভলভার এনেকার বলে সন্দেহ করা হয়েছে। গতিকে যেটো স্থান স্থানের পর এই দেখা পাইছে সিধাকে ইয়াত এই সি ব্লকের যে প্রথম মহলার যেটো উপরে উঠি যাওয়া যেটো সিঁড়ি আছে সেই সিঁড়িটোর কাষত থাকা করিডোরের যখন গ্লাস সেই গ্লাসত এই ছিদ্রটো হয়েছে, রহস্যজনক এই ছিদ্রটো হয়েছে। আর তারপরা যদি আমি সিধা যদি চাও, সিধাই যদি আমি দেখাও, এফালে মই দেখা বিচাৰিছো মোৰ জ্যেষ্ঠ ভিডিও জাৰ্নেলিষ্ট সঞ্জয় বৰা আছে, তেওঁ দেখুৱাব। আমি সিধাই সিধাই যদি দেখুৱাও এটা বস্তু দেখা বিচাৰিছো, ইয়াত ফুলৰ টাব আছে, পাঁচটা পাঁচটা ফুলৰ টাব আছে, ইয়াতো পাঁচটা আছে কিন্তু ইয়াত চাৰিটা আছে, মাজৰ ফুলৰ টাবটো নাই। ইয়াত যদি সিধা সিধি গুলিটো যদি আহে ইয়াত হয়তো ইয়াত লাগিব পাৰে, আৰু ইয়াৰ পৰা এটা ফুলৰ টাব নাইকিয়া হৈছে, জেগাখিনি খালী হৈ আছে। সেইখিনি আমি আমি অনানুষ্ঠানিকভাৱে কথাখিনি প্ৰকাশ কৰিছোঁ। হয়তো ভিতৰৰ পৰা কোনোবাই যে হয়তো বোলে কিবা পিষ্টল বা কিবাৰে হয়তো তেওঁলোকে গুলিটো ফুটাইছিলে আৰু সেই কাৰ্টিজটো তাত হয়তো তেওঁলোকে পাইছে, পেলাই দিছে বা কিবা কৰিছে, আৰু তাৰ গুলিটো হয়তো আহি এইফালে সম্ভাৱনা আমি উল্লেখহে কৰিছোঁ, সম্ভাৱনা হ'ব পাৰে। হয়তো ইয়াত এটা টাব যদি নাই, গতিকে প্ৰত্যেকটো ইয়াত যিখিনি ফুলৰ টাব আছে চবতে পাঁচটা পাঁচটা আছে কিন্তু ইয়াত এটা নাই, সেইটো এটা সন্দেহৰ সৃষ্টি কৰিছে, সেইখিনি আৰক্ষীয়ে চাব। কিন্তু আমি এটা কথা উল্লেখ কৰিম যে এই সকলো এই ঘটনাটোৰ প্ৰমাণ এটাই আছিলে যে ইয়াত CCTV যিখিনি আছে সেই CCTV-খিনি সম্পূৰ্ণৰূপে বিকল। আমি ভিতৰলৈ গৈ আমি দেখুৱাম, কাৰণ যাব বিচাৰিম ভিতৰলৈ য'ত এই ঠাইটুকুৰা আছে তাত আপুনি চিৰিৰে ওপৰলৈ যিটো উঠাৰ স্থান আছে তাত চিচি কেমেৰা আছে, যিটো লিফ্ট আছে লিফ্টৰ পৰা নামোতে কোন লোক নামে, কোন আহে ভিতৰলৈ, সেইখিনি চাবলৈ চিচি কেমেৰা আছে, কিন্তু সেয়া বিকল। যদি সেইকেইটা আজি কাৰ্যক্ষম হৈ থাকিলেহেঁতেন তেনেহ'লে কোনে এই ঘটনা সংঘটিত কৰিছে সেয়া জানিবলৈ একেবাৰে ইজি হ'লহেঁতেন, একেবাৰে সহজ হ'লহেঁতেন। এইটো দেখা পাইছে এটা চিচি কেমেৰা যিটো লিফ্টৰ পৰা একদম ঠিক ওপৰতে আছে, আৰু এই চিচি কেমেৰাটো ডাইৰেক্ট আপুনি দেখা পায় চিৰিটোত। আমি জানিব পৰা মতে এইখিনি নতুনকৈ লগোৱা হৈছে, বেছিদিন হোৱা নাই, এই চি চি কেমেৰাখিনি বেছিদিন হোৱা নাই, নতুনকৈ লগোৱা হৈছে। আৰু সেই চি চি কেমেৰাটোৰ পৰা পোনে পোনে দেখা পোৱা যায় এই চিৰিটো, আৰু এটা দেখা পাইছে ইয়াত এই চি চি কেমেৰাটো ধৰি ৰাখে লিফ্টৰ পৰা কোন লিফ্টত কোন লোক অহা যোৱা কৰিছে, কোন লোক গৈছে কোন সময়ত, এইটো চি চি কেমেৰাই সেইখিনি ধৰি ৰাখে। কিন্তু এই দুয়োটা চি চি কেমেৰা সম্পূৰ্ণৰূপে বিকল, আৰু বিকল হোৱাৰ বাবেই ইয়াত লিফ্টেৰে কোন আহিছে বা চিৰিৰে ওপৰলৈ কোন গৈছে সেই সকলোখিনি তথ্য ইয়াত নাই। এইটো হৈছে চিৰি, আৰু এইফালেদি কোন অহা যোৱা কৰিছে বা কোনে এই ঘটনাটো সংঘটিত কৰিছে সেইখিনি সেইকাৰণে তেওঁলোকে জানিব নোৱাৰিলে। যদি এইকেইটা কাৰ্যক্ষম হৈ থাকিলেহেঁতেন সেয়া অতি সহজ হৈ পৰিলে হয় আৰক্ষীৰ বাবে যে এই ঘটনাটো কোনে সংঘটিত কৰিছে। কাৰণ আৰু এইটো যিটো ইয়াত যি ধৰণে ইয়াত ছিদ্ৰটো হৈছে সেয়া যদিও কৈ থকা হৈছে আৰক্ষীয়ে, এইটো দিগন্ত বৰাই কৈছে এইটো বুলেটৰ নহয় বুলি তেওঁ কৈছে, যদিও 100% নহয় বুলি কোৱা নাই। কিন্তু বিভিন্ন আমি ইতিমধ্যে কৈছোঁ অনানুষ্ঠানিকভাৱে বিভিন্ন উৎসৰ পৰা আমি কথা পাতি যিটো গম পাইছোঁ এইটো বুলেটৰে আঘাত হয়, আৰু এইটো কালিৰ নহয়। আমি সন্দেহ কৰিছিলোঁ যে দীপাৱলী উপলক্ষে হয়তো কোনোবাই কিবা কৰিবও পাৰে হয়তো, কিন্তু সেই এই এই ছিদ্ৰটো কিছুদিন পুৰণা বুলি আমি ইতিমধ্যে জানিব পাৰিছোঁ, প্ৰায় দুসপ্তাহ, প্ৰায় দুসপ্তাহৰ পূৰ্বৰ। কিন্তু সেই দুসপ্তাহ ধৰি এইটো কাৰো চকুত পোহৰলৈ কিয় অহা নাছিলে, পৰা নাছিলে। কালি যেতিয়া দেৱব্ৰত শইকীয়াই তেওঁ ওপৰৰ পৰা নামি আহিছিলে চিৰিৰে, চিৰিৰে নামি আহোঁতে তেওঁ এই ছিদ্ৰটো দেখা পাইছে, আৰু তাৰপিছত তেওঁ আৰক্ষী আয়ুক্তক তেওঁ কথাটো অৱগত কৰিছিলে, আৰু তাৰপিছতে চাঞ্চল্যৰ সৃষ্টি হৈছিলে যে ইয়াত বিধায়ক আৱাসৰ ভিতৰত এই বুলেটৰ আঘাত ক'ৰ পৰা আহিল। গতিকে সেই কথাটো অতি গুৰুত্বপূৰ্ণ যে CCTV যে বিকল হৈ আছে, এই প্ৰসংগটো হৈছে আটাইতকৈ ডাঙৰ প্ৰসংগ। সেই প্ৰসংগটো জনা হোৱা নাছিল, হয়তো বিধায়কসকলেও গম পোৱা নাছিলে যে তেওঁলোকৰ আৱাসগৃহত থকা CCTV-সমূহ বিকল হৈ আছে। কালি যিটো ঘটনা পোহৰলৈ আহিল তাৰপিছতে গম পোৱা হৈ গৈছে